মনে কল আজি মই উপস্থিত হৈছো এই স্কুলতে পঢ়া মই প্ৰাক্তন ছাত্ৰ বুলি ক'ব লাগিব গতিকে আজি সৰস্বতী পূজা আপোনাক অতি সুন্দৰ পৰিৱেশ দেখা গৈছে গতিকে বলক আমি সৰস্বতী পূজা উপভোগ কৰোঁ এইখন হৈছে টিএছবি কলেজ আৰু টিএছবি কলেজে যেতিয়া আজি সৰস্বতী পূজা উপলক্ষে দেখা গৈছে এটা অতি সুন্দৰ পৰিৱেশ